আকৌ ম্যাচ ফিক্সিংৰ কৱলত ক্ৰিকেট আইচিচিয়ে নিলম্বিত কৰিলে দুজন ক্ৰিকেটাৰক আকৌ এবাৰ ম্যাচ ফিক্সিংৰ কলা ডাৱৰে আৱৰি ধৰিছে আপোনাৰ মোৰ প্ৰিয় খেল ক্ৰিকেট ইতিমধ্যে আইচিচিয়ে বহিষ্কাৰ কৰিছে দুজনকৈ ক্ৰিকেটাৰক কিন্তু সুখৰ কথা এয়া যে ম্যাচ ফিক্সিংত জড়িত নাই কোনো এগৰাকী ভাৰতীয় খেলুৱৈ 2019 বৰ্ষৰ টি টুৱেণ্টি বিশ্বকাপৰ কোৱালিফাইং খেলত সংঘটিত হৈছিল এই মেটচ ফিক্সিং UAEৰ দুজনকৈ খেলুৱৈ জড়িত আছিল মেটচ ফিক্সিঙত মহম্মদ নাভেদ আৰু ছাইমন আনোৱাৰে কৰিছিল মেটচ ফিক্সিং ক্ৰিকেট ভদ্ৰলোকৰ খেল বুলি কোৱা হয় কিন্তু কিছুমান খেলুৱৈ টকাৰ বাবে এতিয়া যেন ক্ৰিকেটক বিক্ৰী কৰি দিছে পূৰ্বতেও ক্ৰিকেটত মেটচ ফিক্সিঙৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছিল হানছি ক্ৰনিয়ে মহম্মদ আজাহৰুদ্দিনৰ নিচিনা প্ৰখ্যাত খেলুৱৈয়ে মেটচ ফিক্সিঙত জড়িত হৈ নিলম্বিত হৈছিল আৰু সেই মেটচ ফিক্সিঙৰ কলা ডাৱৰে আকৌ এবাৰ যেন আৱৰি ধৰিছে ক্ৰিকেটক এইবাৰ মেটচ ফিক্সিং কেলেংকাৰীত জড়িত হৈছে ইউনাইটেড আৰৱ এমিৰেটছৰ দুজনকৈ প্ৰতিভাৱান খেলুৱৈ মেটচ ফিক্সিং সংঘটিত কৰাৰ চেষ্টাত আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট সংস্থা চমুকৈ আইচিচিয়ে বহিষ্কাৰ কৰিছে মহম্মদ নাভেদ আৰু ছাইমন আনোৱাৰক দুয়োজন খেলুৱৈ 2019 বৰ্ষৰ টি টুৱেণ্টি বিশ্বকাপৰ কোৱালিফাইং খেলত মেটচ ফিক্সিং কৰাৰ চেষ্টা চলাইছিল আইচিচিয়ে প্ৰকাশ কৰা বিবৃতিত লিখিছে যে দুয়োজন খেলুৱৈ ক্ৰিকেট খেলাৰ পৰা নিলম্বিত কৰা হৈছে আৰু দুয়োজন খেলুৱৈৰ ওপৰত চলিব তদন্ত ইপিনে টীম ইণ্ডিয়াক নিজ ভূমিত পৰাস্ত কৰিব পাৰিব ইংলেণ্ডে মন্তব্য প্ৰাক্তন শ্ৰীলংকাৰ অধিনায়ক মাহেলা জয়াবৰ্ধনৰ 5 ফেব্ৰুৱাৰীৰ পৰা চেন্নাইত প্ৰথম টেষ্ট অষ্ট্ৰেলিয়াত ঐতিহাসিক টেষ্ট শৃংখলা জয়ৰ পিছত 5 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'বলগীয়া ভাৰত আৰু ইংলেণ্ডৰ মাজৰ টেষ্ট শৃংখলাৰ বাবে সাজু হৈছে দুয়োটা দল শ্ৰীলংকাৰ প্ৰাক্তন অধিনায়ক মাহেলা জয়াবৰ্ধনেই মন্তব্য কৰিছে যে বৰ্তমানৰ ইংলেণ্ড দলটোৰ ভাৰতক পৰাস্ত কৰিব পৰা ক্ষমতা আছে বেন ষ্টোকছ আৰু জফ্ৰা আৰ্চাৰৰ দৰে দুৰ্ধৰ্ষ খেলুৱৈ থকাৰ বাবে ভাৰতৰ বিৰুদ্ধে ইংলেণ্ডে উচ্চমানৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰিব বুলিও মন্তব্য জয়াবৰ্ধনেৰ স্পৰ্টছ ডেস্ক মাইনুজেনী